হয় দেশৰ 75 সংখ্যক গণৰাজ্য দিবস শিৱসাগৰতো জিলা প্ৰশাসনৰ উদ্যোগত বৰ্ডিং খেলপথাৰত উদযাপন কৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পন্ন কৰিছে। কিন্তু এইবাৰ প্ৰশাসনৰ উদ্যোগত যি 75 সংখ্যক গণৰাজ্য দিবস উদযাপন কৰিবলৈ ব্যৱস্থা কৰিছে তাৰ কোনো কাৰ্যসূচীত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লৈছে তথা বৰ্জনৰ সিদ্ধান্ত লৈছে শিৱসাগৰৰ মুক্তিযোদ্ধাসকলে। কিন্তু কিয় এই সিদ্ধান্ত ল'বলগীয়া হ'ল তাক লৈ তেওঁলোকে অতি আবেগিক হৈ কিছু কথা কৈছে, তেওঁলোকে আক্ষেপ প্ৰকাশ কৰিছে প্ৰশাসনৰ প্ৰতি। কাৰণটো কি পোনপটীয়াভাৱে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। বৰ্তা, এইবাৰ নিমন্ত্ৰণ পাইছেনে আপোনালোকে গণৰাজ্য দিৱসত? নাই পোৱা। কি সিদ্ধান্ত লৈছে? নোপোৱাৰ কাৰণে আমি নামতে অবালেখেৰে যাম, যাব নোৱাৰোঁ নহয়, মাটিৰে যাব পাৰোঁ, এইকাৰণে আমি যোৱা নাই আৰু, এইটোৱে কথা আৰু। হয়, তাৰ পূৰ্বে আমি গৈছিলোঁ, তাৰ সকলো আমি সিদ্ধান্ত কৰিছিলোঁ অহা যোৱা কেনেকে কি নীতি নিয়মত কেনেকে চলিব লাগে, কেনেকে থাকিব লাগে, গোটেইখিনি কথা তেওঁলোকৰ লগত আমি আলোচনা কৰিহে মানে কাম হৈছিলে। এইবাৰ যোৱা বছৰ বা এইবাৰ আলোচনা কৰিবলৈ মতা নাই, এতিয়ালৈকে মতা নাই, আমাৰ সেইটোৱে কথা আৰু। হয়, মোৰ কাষত এখেত হৈছে খনিৰাম মিলি, বৰ্তমান 96 বছৰ বয়সত ভৰি দিছে। তেওঁ আচলতে বছৰি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি আহিছিলে, কিন্তু এইবাৰ তেওঁ আচলতে তাত নোযোৱাৰ সিদ্ধান্ত লৈছে, নিমন্ত্ৰণ কৰা নাই বুলি কৈছে। স্বাভাৱিকতে এটা দুখ লগা কথা। কিভাৱে দুখ লাগি প্ৰশাসনে কি কৰিব আৰু, আমিতো একো কৰিব নোৱাৰোঁ, গতিকে আমাৰ মতে আমি কৰিবলৈ ইচ্ছা কৰিছোঁ আৰু, এইটো কথা আছে। হয়, এয়া হৈছে খনিৰাম মিলিৰ ভাষ্য, মুক্তিযোদ্ধা। মই তেওঁলোকৰ এখন সন্মিলন আছে, মুক্তিযোদ্ধা সন্মিলন, সেই সন্মিলনৰ সম্পাদক মোৰ কাষত আছে, কি ক'ব? হয়, মই পৰিতাপৰ বিষয়, কাৰণ 15 আগষ্টতো আমি অংশগ্ৰহণ কৰিব নোৱাৰিলোঁ আৰু এইবেলিও আমি গণৰাজ্য দিৱসত 26 জানুৱাৰী দিনাখন আমি অংশগ্ৰহণ কৰিব নোৱাৰিম বুলি এতিয়ালৈকে দেখা পাইছোঁ। আৰু সেয়েহে আমাৰ কাৰ্যালয়ৰ সন্মুখত আমি মুক্তিযোদ্ধা সন্মিলনৰ সকলোৱে লগ লাগি আমাৰ পতাকা সতি সন্ততিকে আদি কৰি সকলো পৰিয়ালবৰ্গৰ লগ হৈ আমি আমাৰ পতাকাৰ তলত আমাৰ কাৰ্যসূচী আমি সমাপন কৰিম। গতিকে দেশ মাতৃৰ কাৰণে আমি যিখিনি কৰিব লাগে সেইখিনি আমি নিশ্চয় কৰিম। মুক্তিযোদ্ধাৰ পৰিয়াল আছে, তেওঁ আপুনি কাৰ হয়? আচলতে আমাৰ কাৰণে এইটো অতি দুৰ্ভাগ্যজনক, আমাৰ দেউতাসকলক আঁতৰাই পঠিয়াইছে। আমি আমাৰ দেউতাক আঁতৰাই মতে আমাৰ পৰিয়ালৰ, মই সদৌ অসম মুক্তিযোদ্ধা উত্তৰাধিকাৰীৰ সন্মিলনৰ ভাইচ প্ৰেচিডেণ্ট, গতিকে আমি কিমান দুখ পাব লাগে সেই কথা আপোনালোকে অনুভৱ কৰক। দেউতাক যদি কোনোবাই অপমান কৰে, পুত্ৰ হিচাপে আমি চাই থকাটো কিমান আমাৰ কাৰণে মৰ্মান্তিক সেই কথাটো অনুভৱ কৰক। আৰু আমি অতি দুখ পাইছোঁ, আমি তেওঁলোকক সুবিধাও দিছিলোঁ যে এনেকুৱা আমি যদি আপোনালোকে এনেকুৱা ধৰণে আমাৰ লগত আলোচনা কৰে আমি যাবলৈ প্ৰস্তুত আছোঁ। তেখেতসকলে যি কষ্ট পাই আছে সেই কষ্ট আমি তেওঁলোকে লাগত সংঘাত কিহৰ কাৰণে সংঘাতটোতো নহয়, তেওঁলোকক খালী গাড়ী এখন আমি বিচাৰিছিলোঁ, নিদিলে। কেতিয়া? এইটো 15 আগষ্টৰ আগত, হয় না? তেওঁলোকে গাড়ী নিদিলে, আমি গুৱাহাটী যাবলৈ যে কৈ যোগেন যেতিয়া আমাৰ কি কয় তেওঁলোকে আমাক ইতিমধ্যে কৈছে যে আমি গুৱাহাটী যোৱা কথা আছিলে সৰ্বভাৰতীয় এখন সভা এটেণ্ড কৰিবৰ কাৰণে, এই মুক্তিযোদ্ধাকজনক বাছত লৈ গ'লে যিটো হাৰাশাস্তি খাব লগা হ'ল, তেওঁলোকে আনকি মানে বহুত কষ্ট খাই পেলাই তেওঁলোকে গ'ল। আমি সৰু সৰু ঠাইবোৰেই গাড়ী দিছে, আমাৰ নিদিলে গাড়ী, তাৰপিছত তেওঁলোকে আমাক কোনো পাত্তাই দিয়া নাই, আমি কেলৈ দিয়া নহ'ল কি হ'ল আমি সুধিবলৈ বিচাৰিছিলোঁ, তেওঁলোকে কিন্তু আমাক কোনো আলোচনা নকৰিলে। তাৰপিছৰ পৰা আমি তেওঁলোকৰ কাৰ্যসূচী বৰ্জন কৰিছোঁ। এইবাৰ নিমন্ত্ৰণ এতিয়া আমি নাই পোৱা, আমাক সদায় গোটেইখিনিকে চিঠি দিয়ে, এইবাৰ কিন্তু আনকি তেখেত একেবাৰে বয়োজ্যেষ্ঠ আমাৰ ইয়াৰ প্ৰাক্তন সভাপতি, গতিকে তেখেতকে চিঠি এখন দিয়া নাই, গতিকে আমি কোনোবা ছেক্ৰেটেৰী বা প্ৰেচিডেণ্ট কোনোবা দুজনক দিলে আমাৰ মানুহক যাব নোৱাৰে নহয়, বা কেলৈ যাব? হয়, এই ধৰণে আচলতে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে, কাৰণ মুক্তিযোদ্ধাসকলক যে পূৰ্বতে আনুষ্ঠানিকভাৱে তেওঁলোকলৈ পত্ৰ প্ৰেৰণ কৰা হৈছিলে কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ বাবে, কিন্তু এইবাৰ তেনেধৰণৰ কোনো পত্ৰ লাভ নকৰা বুলি স্পষ্ট কৰিছে জ্যেষ্ঠ তথা মুক্তিযোদ্ধা 96 বছৰত ভৰি দিয়া খনিৰাম মিলি আৰু আন মুক্তিযোদ্ধাৰ পৰিয়ালবৰ্গই।